Welcome to Assamese Digital. আজি আমি এইটো ভিডিঅ'ত ক্লাছ 8 ৰ ইংলিছ টেক্সটবুকৰ যেটো ইংলিছ টেক্সটৰ ফাৰ্ষ্ট চেপ্টাৰ ফাৰ্ষ্ট লেসন হয় প্ৰিন্স অফ পানিদিহিং এই লেসনটো আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম মই ইয়াৰ আগতে এইটো চেনেলত ক্লাছ 9 ৰ পৰা ক্লাছ 12 লৈকে বিভিন্ন এডুকেশ্যনেল ভিডিঅ' দি আছিলো কিন্তু মোৰ দুজনমান শুভাকাংক্ষীৰ বিশেষ অনুৰোধত মই এতিয়াৰ পৰা ক্লাছ 6 ৰ পৰা ক্লাছ 12 লৈকে ইংলিছ ইকনমিক্স মেথমেটিক্স আদি সাবজেক্টৰ ওপৰত এডুকেশ্যনেল ভিডিঅ' দি যাম গতিকে তোমালোকে যদি কোনোবা মোৰ এই চেনেলত নতুনকৈ তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা বাৰু এতিয়া আমি আজিৰ এই ভিডিঅ'টোৰ মেইন টপিক দ্য প্ৰিন্স অফ পানিদিহিং এই লেসনটো আজি আমি এইটো আলোচনা কৰিম প্ৰথমতে মই যেহেতু তোমালোকে যেহেতু বহুতৰ ক্ষেত্ৰত কি হয় ইংলিছটো ৰিডিঙৰ ক্ষেত্ৰত বহুত অসুবিধা হয় গতিকে মই লাইন বাই লাইন বা প্ৰথমতে ইংলিছত পঢ়িলাম তাৰপিছত তোমালোকক সেইবিলাক অসমীয়াত বুজাই আমি আলোচনা কৰিম বাৰু এতিয়া আজিৰ লেসনটো হৈছে দ্য প্ৰিন্স অফ পানিদিহিং মানে এই লেসনটোনো একচুয়ালি এটা বানপানীৰ সময়ত কেনেকুৱা ধৰণৰ অসুবিধা হয় বানপানী হ'লে কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ উদ্ভৱ হয় সেই সম্পৰ্কে এক সুন্দৰকৈ বৰ্ণনা কৰিছে গতিকে আমি বানপানীৰ বিষয়ে এইটো ভিডিঅ'ত আলোচনা কৰিম প্ৰিন্স মানে হৈছে ৰাজকুমাৰ অফ পানিদিহিঙৰ ৰাজকুমাৰ বা হিৰো তেনেকুৱা টাইপৰ এইটো অৰ্থ প্ৰকাশ কৰিছে লেসনটো পঢ়াৰ আগতে আমি এটা পেৰাগ্ৰাফ দিছে এইটো আমি পঢ়ি লওঁ তাতনো কি লিখা আছে তাৰপিছত আমি লেসনটো আলোচনা কৰিম বাৰু প্ৰথমে আমি ইংৰাজীতে পঢ়িম তাৰপিছত আমি আলোচনা কৰিম You all know what happens when it rains heavily during the monsoon season and floods come. In groups, note down 5 problems brought by floods and 5 things we should do to save ourselves. And then share your points with the rest of the class. কি কৈছে you all know তোমালোকে সকলোৱে জানা you all know that what happens কি হয় happens মানে হোৱা হয় নাই কি হয় when যেতিয়া it rains যেতিয়া heavily মানে যেতিয়া বহুত ডাঙৰকৈ বা বহুত বেছি পৰিমাণৰ বৰষুণ হয় during the monsoon season যেতিয়া বাৰিষাৰ সময়ত যদি বহুত বেছি বৰষুণ হয় তেতিয়া কি হয় তোমালোকে জানা and floods come আৰু তেতিয়া কি বানপানী আহে বা বানপানী হয় in groups তোমালোক গ্ৰুপত কি কৈছে note down 5 problems brought by floods মানে তোমালোক গ্ৰুপ হৈ মেলি নোট ডাউন কৰিব দিছে মানে লিখিব দিছে পাঁচটা পইণ্টছ বা পাঁচটা সমস্যা তোমালোকে কি ধৰণৰ কেনেকুৱা ধৰণৰ সমস্যা হয় তোমালোকে গ্ৰুপ হৈ ক্লাছত গ্ৰুপ ৱাইজত তোমালোকে গ্ৰুপ হৈ মেলি পাঁচটা কি প্ৰব্লেম হয় যে বানপানীৰ ফলত সেইটো তোমালোকক নোট ডাউন কৰিব লিখিবলৈ দিছে and 5 things we should do to save ourselves আৰু পাঁচটা কাম যি এনেকুৱা কি কাম কৰিব লাগে যাৰ ফলত আমি বানপানী হ'লে আমি নিজকে ৰক্ষা কৰিব পাৰোঁ then share your points with the rest of the class তাৰপিছত তোমালোকৰ ক্লাছৰ সকলোৰ লগত তোমালোকৰ পইণ্টবিলাক যি পাঁচটা তোমালোকৰ প্ৰব্লেম সমস্যা হ'লে কেনেকুৱা সমস্যা হ'ব পাৰে আৰু কেনেকুৱা কাম আমি কৰিব লাগে আমি নিজক বচাবলৈ সেইটো তোমালোকৰ গোটেই ক্লাছৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ কৈছে বাৰু here is a story of a flood in a rural area called Sitolia and how people responded to it after you finish reading compare your answers with the story how many things were similar কি কৈছে এই আমাৰ যেটো আজি প্ৰিন্স অফ পানিদিহিং এই লেসনটো পঢ়িম এক ষ্টৰী কাহিনীটো পঢ়িম এইটো মানে এই ষ্টৰী এডমে এটা কাহিনী দিয়া আছে কি কাহিনী আছে ফ্লাডৰ ৰুৰেল এৰিয়া কল চিটলিয়া মানে চিটলিয়া নামৰ এখন গাঁৱত বানপানী হৈছিল সেই বানপানীৰ সময়ত এটা কাহিনী এই লেসনটো আমি পঢ়িবলৈ পাম and how people respond কেনেকৈ মানে বানপানীৰ সময়ত কেনেকৈ সেই চিটলিয়া গাঁওবাসী বা ওচৰ পাজৰৰ গাঁওবাসী কেনেকৈনো হেতু সহায় দিছিলে কেনেকুৱা কিনো কাম কৰিছিলে বা কেনেকুৱা ধৰণে বানপানীৰ সমস্যালৈ যুঁজ দিছিলে সেই বিষয়ে আমি এই লেসনটো পঢ়িবলৈ পাম after you finish reading আৰু তোমালোকে পঢ়াৰ পিছত after শেষ হোৱাৰ পিছত finish মানে শেষ হোৱা হয় নাই ৰিডিং পঢ়া শেষ হোৱাৰ পিছত কম্পেয়াৰ মানে কি তুলনা কৰিব দিছে তোমালোকে যে পাঁচটা প্ৰব্লেম লিখিছিলা বা পাঁচটা কাম এনেকৈ কৰিব লাগে আমি যাৰ ফলত আমি বানপানীৰ পৰা ৰক্ষা পাব পাৰোঁ সেই তোমালোকে লিখিবা প্ৰব্লেমছ কিটা তোমালোকে কাহিনীত মিল খাইছে নে নাই সেই তোমালোকক তুলনা কৰিব দিছে কম্পেয়াৰ কৰিব দিছে মানে সিমিলাৰ মানে একে হৈছে নে মিলিছে নে নাই তোমালোকক সেইটো কম্পেয়াৰ তুলনা কৰিব দিছে বাৰু এতিয়া আমি লেসনটো আৰম্ভ কৰোঁ প্ৰথমতে আমি পেৰাগ্ৰাফ ৱাইজ পঢ়ি লওঁ তাৰপিছত আমি আলোচনা কৰিম তাই তোমালোকৰ পঢ়াৰ ক্ষেত্ৰতো যাতে পঢ়িয়াৰ ক্ষেত্ৰত কাট অসুবিধা নহয় তাৰ বাবে মই
লাইন বাই লাইন পঢ়ি যাম আৰু যিমান যিটো তোমাৰ হাৰ্ড টান শব্দ হয় সেইটো আমি অসমীয়াত বুজিবলৈ চেষ্টা কৰিম It rained heavily all week. The swelling water of the Brahmaputra continued rising. Panic gripped Sitolia and its neighboring villages. Khoghen's own village, Borgaon, was not far from there. কি কৈছে It rained heavily all week. কি কৈছে It rained. মানে বৰষুণ দি আছিলে হেভিলি মানে বহুত জোৰছে বহুত বেছিকৈ বহুত জোৰছে বৰষুণ দি আছিলে all week মানে উইক মানে কি সপ্তাহ গোটেই সপ্তাহ ধৰি মানে এটো বৰষুণ দি আছিলে বহুত জোৰে বৰষুণ দি আছিলে The swelling water of the Brahmaputra continued rising কি কৈছে The swelling water of the Brahmaputra Swelling মানে কি এতিয়া Swelling মানে হৈছে উফন্দি উঠা বা বাঢ়ি যোৱা বা যেতিয়া বৰষুণ বেছিকৈ থাকে নদীৰ পানীবিলাক কি হয় নদীৰ যে পানীৰ স্তৰ হয় সেই স্তৰটো উফন্দি উঠে বা বাঢ়ি যায় The swelling water মানে নদীৰ কোন নদী কৈছে ব্ৰহ্মপুত্ৰ Swelling water মানে বাঢ়ি বা উফন্দি উঠা বাঢ়ি যোৱা মানে ফুলি উঠা এই ফুলে পানীৰ পৰিমাণ বাঢ়ি ব্ৰহ্মপুত্ৰ কন্টিনিউ ৰাইজিং আৰু হেতু মানে যেটো ফলি বাঢ়িছিলে হেতু দিনে ৰাইজিং মানে বেছি হৈ গৈ থকা মানে দিনে বৰষুণ বেছি হোৱাৰ ফলত ব্ৰহ্মপুত্ৰৰ পানীৰ স্তৰটো উফন্দি বাঢ়ি যাবলৈ ধৰিছিলে Panic gripped Sitolia and its neighboring villages কৈছে পেনিক মানে কি আতংক বা ভয় ত্ৰাস মানে মানে যেতিয়া আমি কিবা যে মাইষ্টলি গাঁওখন হয়তো ব্ৰহ্মপুত্ৰৰ কাষতে আছে সেই কাৰণে তাৰ ওচৰত পেনিক গ্ৰিপ মানে ভয় গ্ৰিপ মানে একচুয়ালি আবৰি ধৰা যেতিয়া ভয় মানে পেনিক গ্ৰিপ মানে ভয়ে আবৰি ধৰিছিলে কোনটো আবৰিছে Sitolia and its neighboring villages Sitolia নামৰ গাঁওখন আৰু নেইবাৰিং মানে ওচৰ পাজৰ গাঁও নেইবাৰি Sitolia আৰু তাৰ ওচৰ পাজৰ গাঁওবিলাকৰ মানে মাজত ভয় আৰু ত্ৰাস মানে আবৰি ধৰিছিলে Khoghen's own village Borgaon was not far from there. Khoghen's মানে হয়তো Khoghen's এই যিটো কাহিনী হয় তাৰ মাজত এটা চৰিত্ৰ বা হয়তো মূল চৰিত্ৰ হয় যিটো নেকি Prince of Panidihing এই Prince of Khoghenকে Prince of Panidihing বুলি কোৱা হয় মানে এই Khoghenৰ গাঁওখন কি কৈছে Khoghen's own village Khoghenৰ নিজৰ own মানে Khoghen নিজৰ গাঁওখনো নাম কি হয় own village Borgaon Khoghenৰ নিজৰ গাঁও Borgaonখনো not far from the মানে তাৰ পৰা বহুত বেছি দূৰত নাছিলে not far মানে দূৰ not far মানে দূৰত নাছিলে তাৰ পৰা বেছি দূৰত নাছিলে তেতিয়াহলে প্ৰথম কথা গম পালো তাৰ পিছত that morning a loud roar alerted the riverside villagers they realized that the worst had happened the embankment of Sitolia village was breached horrified the braced themselves for what was to come কি কৈছে that morning হে ৰাতিপুৱা sorry a loud roar alerted the riverside villages কি কৈছে a loud মানে বহুত জোৰছে roar মানে গৰ্জন roar মানে actually গৰ্জন হয় roaring কোৱা কিন্তু এটা বহুত ডাঙৰ শব্দ বা চিঞৰ বা শব্দ যেতিয়া নেকি চিঞৰ actually চিঞৰ হ'ব শব্দ হ'ব আৰু গৰ্জন শুনি alerted the riverside মানে alert মানে সজাগ কৰি তুলিলে the riverside villagers riverside মানে river মানে নদী কাষত থকা villager মানে গাঁওবাসী যিবিলাক সেই ৰাতিপুৱা এখন কি হ'ল এটা ডাঙৰ গৰ্জন বা শব্দই সেই গাঁৱৰ ওচৰত মানে riverside নদী কাষত থকা গাঁওবাসীক মানে সজাগ কৰি তুলিলে they realized that the worst had happened কিছে সিহঁতে বুজিও পাইলে realize মানে বুজিও পাৰিলে যে worst had happened মানে সিহঁতৰ যিটো বেয়া worst মানে খুব বেয়া সেই দুৰ্ঘটনা বা সেই ঘটনাটো বেয়া খবৰটো হৈ গ'ল আৰু মানে the embankment at Sitolia village was breached মানে embankment মানে কি embankment মানে বান্ধ মানে আমি কি মথাউৰি বুলি কোৱা হয় মথাউৰি embankment at Sitolia যিটো Sitolia গাঁৱৰ এটা মথাউৰি বান্ধ আছে সেই বান্ধটো ব্ৰিজ মানে ভাঙি গ'ল মানে হেতু মথাউৰিটো যিটো বান্ধ আছিল হেতু ভাঙিলে সেই কাৰণে ডাঙৰ শব্দ কৰিছে আৰু ইহঁতে এলাৰ্ট হৈ সজাগ হৈ গৈছে আৰু ইহঁতে অনুভৱ কৰিলে যে সেই গুটে মানে হৈ গ'ল আৰু মানে দুৰ্ঘটনা বেয়া খবৰটো আহিলে যে কি আমাৰ গাঁৱৰ মানে Sitolia গাঁৱৰ যিটো বান্ধ আছিল হেতু ভাঙিলে horrified they braced themselves for what was to come কি কৈছে horrified মানে feel with মানে হৰ মানে কি হয় তোমাৰ খুব মানে সন্ত্ৰাসিত ভয়ত মানে সন্ত্ৰাসিত হৈ মিলি ইহঁতে কি কৈছে they braced themselves for what to come মানে brace মানে actually কি হয়
সিহঁতে নিজকে মানে সজাগ কৰিলে গোটেই মিলি একেলগ হ'ল ব্ৰেষ্ট ডেম সিহঁতে গোটেই মানুহবিলাক একেলগ হৈ মেলে যি হ'বলগীয়া আছিলে সেইটোৰ বাবে সিহঁতে গোটেইবিলাকে একেলগে সাজু হৈছে আৰু যিটো বানপানী আহিব সেইকাৰণে সিহঁতে সকলোৱে একেলগ হৈ সেইটো কাৰণে সেইটোক মানে সেই বানপানীৰ সমস্যাটো যুঁজিব সাজু হৈছে ঠিক আছে In moments, huge waves of water broke into the villages. The water rolled over some of the housetops. The air quickly filled with the cries and wails of the village folk huddled on rooftops of the sanghars and the mad bellowing of the livestock being swept away. কি কৈছে In moments, মুহূৰ্তৰ ভিতৰতে moments মানে মুহূৰ্ত In moments মানে মুহূৰ্তৰ ভিতৰতে বা মুহূৰ্ততে huge waves of water broke into the villages. Huge waves. বহুত ডাঙৰ পানীৰ যিটো হুট বা শ্বুট অফ ৱেভছ মানে তৰংগ পাইছিলে মানে পানীৰ যিটো হুট হয় সেই হুটটো ৱাটাৰ ব্ৰক ইনটু মানে গোটেই গাঁৱৰ মাজত প্ৰৱেশ কৰিবলৈ ধৰিলে বা গাঁৱলৈ আহিলে আৰু পানীৰ ডাঙৰ হুট গাঁৱলৈ বৈ আহিলে দ্য ৱাটাৰ ৰোল অভাৰ সম অফ দ্য হাউচ টপছ মানে পানী ৱাটাৰ দ্য ৱাটাৰ পানী ৰোল অভাৰ সম অফ দ্য হাউচ টপছ মানে কিছুমান পানী ইমানেই বেছিকৈ আহিলে যে কিছুমান মানুহৰ ঘৰৰ হাউচ টপছ মানে ওপৰ অংশ ঘৰৰ ওপৰলৈকে বা মূধচলৈকে পালেহি দ্য এয়াৰ কুইকলি ফিল উইথ দ্য ক্ৰাইজ এণ্ড ৱেইলছ অফ দ্য ভিলেজ ফক হাডল অন দ্য ৰুফ টপছ অফ দ্য চাংঘৰ্ছ কি কৈছে দ্য এয়াৰ তাৰমানে আকাশ বতাহ মানে আকাশ বতাহ মানে সেই যিটো বান্ধ ভাঙি মেলি পানী সোমাই আহিছে আৰু তেতিয়া কৈছে দ্য এয়াৰ মানে এইটো বুজাইছে যে কি গোটেই চাৰিওফালে মানে ক্ৰাইজ এণ্ড ৱেলছ মানে সোৱাদোৱা লাগিব ধৰিলে ক্ৰাইজ মানে সোৱাদোৱা চিঞৰ বাখৰ হ'বলৈ হ'ল আৰু দ্য ভিলেজ ফক হাডল মানে ফক মানে একচুৱেলি কি হয় পিপল গাঁৱৰবিলাক মানে গাঁৱৰ মানুহবিলাক গাঁৱৰ যিবিলাক গাঁৱৰ মানুহ গাঁও সিহঁতে একেলগে টুগেডাৰ মানে একেলগে হৈ গ'ল ফক হাডল ভিলেজ হাডল অন দ্য ৰুফ টপছ মানে কি কৈছে গাঁওবাসী গোটেইবিলাক একেলগ হৈ ঘৰ যি ৰুফ টপ মানে ওপৰ ঘৰ মানে মূধচত নহ'লে মানে চাংঘৰ বা আদিত মানে সিহঁতে গোট খালে এণ্ড দ্য মেড বিলয়িং অফ দ্য লাইফ ষ্টক বিং চুৱেপ্ট এৱে আৰু সিহঁতে কি কৰিলে যিবিলাক লাইফ ষ্টক মানে যিবিলাক পশু আছে পশুধন মানে জীৱ জন্তু আছিলে ঘৰ আছে জীৱ জন্তু সিহঁতক কি কৰিলে এটা উতৰি যোৱাৰ পৰা বচাবৰ কাৰণে সিহঁতকো ৰক্ষা কৰিবৰ কাৰণে সেই ওখ ওখ চায়াবিলাকত ৰাখিবলৈ ল'লে যাতে সিহঁতবিলাক উটি নাযায় মানে সেই গৰু ছাগলী হওক বা কিবা কিবি হওক সেইবিলাক যাতে উটি নাযায় পশু পক্ষীবিলাক সেইবিলাকৰ কাৰণে সিহঁতে ব্যৱস্থা কৰিবলৈ ধৰিলে Khogen, a young man of 17, quickly grasps the seriousness of the situation and swung into action. The village folk and even his classmates at Nitai Pukhuri College call him the Prince of Panidihing. He is a brave fellow, they often said. কি কৈছে খগেন মানে এজন খগেন কোন হয় young man of 17 খগেন এজন প্ৰায় 17 বছৰীয়া ডেকা ল'ৰা quickly grabs the seriousness of the situation and swung into action কি কৈছে কুইকলি খুব সোনকালে গ্ৰেপছ মানে আয়ত্ত কৰি ল'লে মানে গম পালে যে চিৰিয়াছ মানে যিটো চিৰিয়াছ মানে যিটো সেই সময়ৰ যি চিৰিয়াছনেছ মানে সেইটো গম পালে অনুধাৱন কৰিব পাৰিলে বুজি পালে যে কেনেকুৱা ধৰণৰ চিটুৱেশ্যন হ'ব পাৰে সেইকাৰণে সেই লগে লগে কামত লাগি গ'ল swung into action মানে লগে লগে খুব কামত লাগি গ'ল The village folk and even his classmates at Nitai Pukhuri College call him the Prince of Panidihing কি কৈছে the village folk মানে গাঁৱৰ যিবিলাক মানুহ folk মানে কি পিপল হয় মানুহ জেনেৰেলি পিপলক বুজায় folk মানে গাঁৱৰবিলাক যিবিলাক মানুহ হয় সিহঁতে গাঁওবাসীয়ে আৰু ইভেন হিজ ক্লাছমেট আৰু উপৰিও তাৰ যিবিলাক ক্লাছমেট আছে সিহঁতেও তাক কি কয় নিতাই পুখুৰী কলেজ ক'ত পঢ়ে খগেনে নিতাই কলেজত পঢ়ে আৰু সিহঁতে তাক কি বুলি কয় প্ৰিন্স অফ পানীদিহিং বুলি কয় কাক কয় তেনেহ'লে প্ৰিন্স অফ পানীদিহিং কোন হয় এক নম্বৰ কুৱেশ্যন আহিব পাৰে হু ইজ দ্য প্ৰিন্স অফ হুম কল দ্য প্ৰিন্স অফ পানীদিহিং বা হু ইজ দ্য প্ৰিন্স অফ পানীদিহিং তেতিয়াহ'লে কি হ'ব খগেন ইজ দ্য প্ৰিন্স অফ পানীদিহিং হি ইজ এ ব্ৰেভ ফেল' সি মানে এইবিলাক খুব মানে এজন
মহান ফেলো মানে খুব মানে ভাল বা খুব কি সুদক্ষ বা ভাল এজন ভাল বা সুদক্ষ ল'ৰা মানে এই থৈটো হি ইজ এ ব্ৰেভ ফেলো দে অফেন্সিভ মানে সি খগেনে খুব এজন বহুত ভাল মানুহ বা বহুত মহান হয় এই ব্ৰেভ মানে মহান একচুৱেলি ব্ৰেভ ফেলো অফেন্সিভ হয় মানে সেই খগেনক মানে খগেনে এইবিলাক কামত খুব পাকৈত চাগে সেইকাৰণে তাক আগতেও এইবিলাক কাম কৰিছে সেইকাৰণে তাক কি কয় প্ৰিন্স অফ পানীদিহিং বুলি কোৱা হয় Roman, hurry up, Khoghen shouted to his friend. There is no time to lose. Get hold of the others. Where are Domboru, Don, and Abbas? Roman ran towards him. You know, কি কৈছে Roman, hurry up, কোনে কৈছে খগেনে কৈছে Roman, সোনকালে কৰা to his friend মানে খগেনৰ বন্ধু কোন ৰমেনক কৈছে Roman, সোনকালে কৰা. There is no time to lose. ইয়াত আৰু সময় আমি সময় জাহিৰ কৰিব সময় আমি চিন্তা কৰিব সময় আমাৰ এনে অভাৱ নষ্ট কৰিবলৈ সময় নাই এটা সময় নাই আৰু আমাৰ গেট হল অফ টু আমি আনক কি কৰিবলৈ আমি ৰক্ষা কৰিব বচাব লাগিব হুৱেৰ ডম্বৰু ধন এণ্ড আব্বাছ কি কৈছে ডম্বৰু ধন আৰু আব্বাছত ক'ত মানে সিহঁতৰ লগৰ খগেনৰ লগৰ চাগে সিহঁতক কৈছে ৰমেনে কৈছে ৰমেন সোনকালে কৰা আমি আৰু তাত সময় অপচয় কৰি লাভ নাই আমি মানুহ আমলাও হেল্প কৰিব লাগিব বা সিহঁতক উদ্ধাৰ কৰিব লাগিব ডম্বৰু ধন আৰু আব্বাছত ক'ত গ'ল ৰমেন ৰেন টুৱাৰ্ডছ হিম ৰমেন তাৰ এজন মানে খগেনৰ যে বন্ধু ৰমেনে কি দূৰ মাৰি তাৰ ওচৰলৈ আহিছে ইউনো আৰু ক'ব লৈছে জাননে তুমি জানানে নে ক'ব লৈছে আৰু কি কৈছে কাটিং হিম শ্বৰ্ট খগেন ছেইড উই নিড এ ফিউ ৰাফ্টছ অফ বানানা ট্ৰাংকছ আই উইল ব্ৰিং এলং মাই ফাদাৰ্ছ বোট উই মাষ্ট ৰাছ টু চিতলীয়া কি কৈছে ৰমেন দৌৰি আহি ইউ ন' তুমি জানানে কিবা ক'ব লৈছিলে সেই সময়তে কাটিং হিম শ্বৰ্ট মানে ৰমেনৰ কথা কোৱা মাজতে বা কথাটো ক'বলৈ দিয়াৰ আগতে খগেনে কি কৈছে উই নিড এ ফিউ ৰাফ্টছ অফ বানানা ট্ৰাংকছ মানে কি কৈছে আমি আমাৰ প্ৰয়োজন হ'ব আমাক লাগে কি লাগে কৈছে ফিউ ৰাফ্টছ অফ বানানা ট্ৰাংকছ মানে কলগছৰ যি ৰাফ্ট মানে একচুৱেলি নাও এটা নাও টাইপৰ ৰাফ্টছ মানে কি কৈছে কলৰ ভূৰ আমি কি কওঁ ভূৰ কওঁ নহয় আমাৰ কয়খনমান ভলৰ ভূৰ লাগিব I will bring along my father's মই আমাৰ দেউতাৰ মানে কিখন নাওখন মোৰ লগত মই লৈ আহিম উই মাষ্ট ৰাছ টু চিতলীয়া আমি খুব যিমান পাৰোঁ সোনকালে ৰাছ মানে যিমান সোনকালে সোনকালে যাব লাগিব ক'লে যাব লাগিব চিতলৈ যাব লাগিব কৈছে In no time 5 rafts were ready each one steered with long poles by 2 boys the fleet of rafts with Khoghen's boat in the lead now raced towards Sitolia the marooned had to be rescued in no time কি কৈছে in no time মানে খুব কম সময়ৰ ভিতৰতে খুব কম বেছি সময় লগা নাই আৰু খুব কম সময়ৰ ভিতৰতে 5 rafts ready 5খন কলৰ যি কলৰ ভূৰ বা নাও বা ৰাফ্টছ যিখন 5খন ৰেডি হৈ গ'ল each one steered with long poles of by 2 boys কি কৈছে each one প্ৰত্যেকখনতে steered মানে দীঘল পোলছ লৈ লং মানে পোলছ মানে বঠা যিটো নাও বঠা লং পোলছ দীঘল বঠা লৈ মেলি বাঁহৰ যে বঠা লৈ মেলি সিহঁতে দুজন ল'ৰা ৰেডি হৈ গ'ল 5খন ভূৰ তৈয়াৰ কৰি দ্য ফ্লিট অফ rafts with Khoghen's boat in a lead now raced towards আৰু কি কৈছে দ্য ফ্লিট মানে একচুৱেলি কি হয় ফ্লিট মানে তোমাৰ য'ত নেকি একেলগে বহুকেইখন নাও বা জাহাজ একেলগে কৈছে তাক ফ্লিট বুলি কোৱা হয় ফ্লিট অফ rafts মানে নাজিৰ নাও কলৰ যি ৰাফ্ট হয় বা ভূৰ হয় সেনেকুৱা 5 ফ্লিট এটা জাক বুজাব এইটো একেখন একেলগে এই 5খন ভূৰ আৰু খগেনছ বোট আৰু খগেনৰ যিখন নাও সেইখন আগত কোনে লিড কৰিছে কৈছে লিড নাও ৰেষ্ট টুৱাৰ্ডছ মানে খগেনৰ নাওখন আগত আৰু বাকীবিলাক পাছত গৈ মেলি সিহঁতে ক'লৈ ঢাপলি মেলিছে চিতলীয়ালৈ ঢাপলি মেলিছে দ্য মেৰুন হেড টু বি ৰেস্কিউড ইন অন টাইম মানে যিবিলাকে নেকি যিবিলাক মানুহ এতিয়া বানপানীত আবদ্ধ হৈ আছে সিহঁতক আৰু এতিয়া বচাব ৰেস্কিউ মানে কি আমি বচাব লাগিব খুব সময়ত আমি যিমান পাৰোঁ সোনকালে সিহঁতক বচাব লাগিব কৈছে By the time the people of Sitolia had been evacuated to the high grounds of the school building, Khoghen and his friend were exhausted, but there remained the work of making arrangement of food and water for the men, women and children sheltered in the school building. The civil authorities at Dimo also had to be informed immediately, you say, by the time of the people of Sitolia had been evacuated to high grounds of the school building, you say, by the time, মানে in time, খুব কম সময়ৰ ভিতৰতে
বাইদা সেই সময়তে পিপুল অফ চিতলীয়া চিতলীয়া গাঁৱত যিবিলাক লোক আছিলে মানুহ আছিলে সিহঁতক কি কৰিলে had been evacuated to high মানে সিহঁতক evacuate মানে actually evacuate মানে উদ্ধাৰ কৰা হ'ল উদ্ধাৰ কৰিলে হাই গ্ৰাউণ্ডছ টু অফ স্কুল মানে যেটো হাই গ্ৰাউণ্ড মানে ওখ ঠাইৰ এখন স্কুল আছিলে স্কুল বিল্ডিঙলৈ স্কুল ঘৰটোলৈ সকলোকে লৈ যোৱা হ'ল চিতলীয়া গাঁৱৰ যিবিলাক লোক আছিলে খগেন এণ্ড হিজ ফ্ৰেণ্ডছ ৱেৰ এক্সাষ্টেড খগেন আৰু খগেনৰ লগতে তাৰ যিবিলাক বন্ধু আছিলে বন্ধু কোন আছিলে বন্ধু নাম হবে হু আৰ দ্য ফ্ৰেণ্ডছ অফ খগেন কি হ'বলৈ আমি ডম্বৰু ধন আব্বাছ ৰমেন এইবিলাক কোন আছিলে খগেনৰ বন্ধু আছিলে তেতিয়াহ'লে খগেন আৰু তাৰ বন্ধুসকলে ৱেৰ এক্সাষ্টেড মানে প্ৰায় ক্লান্ত হৈ পৰা ভাগৰি পৰা ৱেৰ এক্সাষ্টেড মানে কাৰণ সিহঁতে গোটেই নাও লৈ গৈছে মানুহবিলাক উদ্ধাৰ কৰি ওখ বিল্ডিং যি ওখ বিল্ডিং আছে স্কুল ঘৰ তালৈ লৈ গৈছে উদ্ধাৰ কৰি সেইবিলাক কৰোঁতে প্ৰায় সিহঁতে প্ৰায় ক্লান্ত হৈ গৈছে এক্সাষ্ট মানে ক্লান্ত হৈ পৰা বা ভাগৰি পৰা But there remained the work of making arrangement of food, water for men, women and children, shelter in the school. কিন্তু এতিয়া কাম শেষ হোৱা নাই সিহঁতে ভাগৰি পৰিলে সিহঁতে কাম শেষ হোৱা নাই কি আৰু কি কৰিছে দ্য ৱৰ্ক মেকিং সিহঁতে ৰিমেইন মানে এতিয়াও বাকী আছে বাকী থকা দ্য ৱৰ্ক কি কাম কৰিব বাকী আছে মেকিং এৰেঞ্জমেণ্ট কৰে যোগাৰ কৰিব কিহৰ কাৰণে যোগাৰ কৰিব লাগিব ফুড খোৱা বস্তুৰ কাৰণে ৱাটাৰ পানী কাৰ কাৰণে যিবিলাক মেন মানুহবিলাকৰ কাৰণে উইমেন তিনিটা যিবিলাক মহিলাসকলৰ বাবে বা চিলড্ৰেন যি ল'ৰা ছোৱালী আছে সিহঁতৰ কাৰণে যি চেল্টাৰ্ড ইন দ্য স্কুল যোনবিলাকে চেল্টাৰ মানে যদি বাস কৰি আছে ক'ত বাস কৰি আছে ইন দ্য স্কুল স্কুল বিল্ডিঙত যিবিলাকে এতিয়ালৈকে বসবাস কৰি আছে সিহঁতৰ কাৰণে এতিয়াও কি কৰিব আছে খোৱা বস্তুৰ বাবে বা পানীৰ কাৰণে এইবিলাকৰ কাৰণে হ'লে মানুহবিলাকক মানে যোগাৰ কৰিবলৈ এতিয়াও বাকী আছে দ্য চিভিল অথৰিটিজ এট ডিমো অলছ' হেড টু বি ইনফৰ্মড ইমিডিয়েটলি তেতিয়াহ'লে চিতলীয়া গাঁওখন কোনটো এলেকাত পৰিছে ডিমো য'ত যোনটো চিভিল অথৰিটি প্ৰশাসনিক যি ব্যৱস্থা আছে প্ৰশাসনৰ প্ৰতি ডিমোৰ যিটো প্ৰশাসনৰ আছে অফিচ তাতো মানে সিহঁতে ইনফৰ্ম মানে খবৰ কৰিবলৈ খুব যিমান সোনকালে পাৰে ইমিডিয়েটলি মানে খুব সোনকালে সিহঁতক খবৰ দিব লাগিব Hey Khoghen, Norenkai shouted from across the stretch of flood water. Dr. Hatibura and his wife are stranded in their hospital quarters at Katiori. Do something, will you? He কৈছে তেতিয়া সেইবিলাক ভাবি থাকোঁতে কি কৈছে Hey Khoghen মানে খগেন বুলি খগেন মাতিছে কোনে নৰেনকাই shouted from across the stretch of the flood water কি কৈছে নৰেনকাই চিঞৰি মাতিছে ঐ খগেন বা হেই খগেন বা সেইটো কাৰণে কৈছে across the stretch মানে across মানে stretch মানে বিস্তাৰিত হৈ থকা মানে ফ্লাডৰ মানে য'ত নেকি পানীৰ মাজৰ পৰা খুব মানে চাৰিওফালে পানীৰ মাজৰ পৰা নৰেনকাই খগেনক মাতিছে কি কৈছে ডক্টৰ হাতীবুঢ়া এণ্ড হিজ ৱাইফ ডক্টৰ হাতীবুঢ়া আৰু তাৰ যি মানে ৱাইফ হয় মিছেছ হয় ডক্টৰ হাতীবুঢ়া তেওঁৰ বাইদেউ মানে কি হৈছে ষ্টেণ্ডাৰ্ড মানে অসহায় অৱস্থাত থকা অসহায় মানে একো নিৰুপায় একো কৰিব নোৱাৰা অৱস্থা ক'ত আছে কৈছে ইণ্ডিয়াৰ হস্পিটেল কোৱাৰ্টাৰ মানে এট কাটিয়ৰি যিটো হস্পিটেল কোৱাৰ্টাৰ হয় তাত ডক্টৰ হাতীবুঢ়া আৰু তেওঁৰ ঘৈণীয়েক মিছেছ ৱাইফ মানে তাততো এতিয়া নিৰুপায় অৱস্থাত মানে তাত ফচি আছে ডু চামথিং উইল ইউ সিহঁতৰ বাবে কিবা এটা কৰা উইল ইউ তুমি কৰিব পাৰিবানে এনেকৈ সুধিছে অ'কে নৰেনকাই ঠিক আছে নৰেনকাই চাউটেড খগেন Domboru hopped into the boat. We have got a job. He called out to one of his friends. Then he steered the boat towards the dispensary. He had a knack for solving all kinds of problems. You say? Okay, Norenkai. Kune kole? Thik ase Norenkai. Siori minik Khogene koise. Domboru hopped into the boat. Domboru hop mane বহি পৰা বহিছে ক'ত বহিছে নাওখনত ডম্বুৰে মানে কি কাম কৰি সকলোৱে ভাগৰি পৰিছে সেইকাৰণে ডম্বুৰে নাওখনত বহিছে বা উঠিছে উই হেভ গট এ জব কি কৈছে কোনে খগেন কৈছে আমি আৰু এটা কাম কৰিবলৈ আমি আৰু এটা কাম পালোঁ হি কল আউট অফ হিজ ফ্ৰেণ্ড মানে এজন বন্ধুক কৈছে যে কি আমি আৰু এটা কাম কৰিবলৈ আৰু এটা কাম আছে আমি কৰিব লাগিব দেন হি ষ্টেয়াৰ্ড দ্য ব'ট টুৱাৰ্ডছ দ্য ডিষ্টেঞ্চ আৰু তাৰপিছত হি ষ্টেয়াৰ্ড মানে দ্ৰুত গতিত আগবাঢ়ি যায় ষ্টেয়াৰ্ড মানে ষ্টেৰিং যদি গাড়ী আমি ষ্টেৰিং চলাওঁ বা নাও চলাওঁ তেনেকৈ বঠা মাৰি খুব দ্ৰুত গতিত সিহঁতে কোনফালে আগবাঢ়িছে ডিছপেঞ্চাৰী যিকোনো চিকিৎসালয় বা সেই আছে তালৈ গৈছে হি হেড এ নেক অফ চলভিং অল কাইণ্ড অফ প্ৰব্লেম হি হেড এ নেক মানে দক্ষতা মানে যিবোৰ কাম কৰিব পৰা দক্ষতা
solving all kinds of problems যিকোনো সমস্যা হওক solve মানে সমাধান solve মানে কি সমাধান কৰা solving all kind of problems যিকোনো সমস্যা সমাধানৰ এটা দক্ষতা আছে কাৰ আছে খগেনৰ আছে Half an hour later, the boat reached the doctor's house. It narrowly missed crashing into the railing of the veranda of the doctor's house. The doctor and Moni Baidu heaved a sigh of great relief. Half an hour later, প্ৰায় আধা ঘণ্টাৰ পিছত the boat reached the doctor's house. মানে আধা ঘণ্টাৰ পিছত সিহঁতে ডক্টৰৰ ঘৰত উপস্থিত হ'ল তাত পালেগৈ ৰিচ মানে উপস্থিত হোৱা It narrowly missed crashing into the railing of the veranda of the doctor's house. কি কৈছে এইটো প্ৰায় narrowly প্ৰায় খুব কম হেয়াতে মানে ক্ৰেশ মানে ভাঙি ক্ৰেশ মানে কি হ'ল ধ্বংস হৈ যায় ভাঙি যোৱা কিন্তু ৰেলিং অফ দ্য মানে সিহঁতে প্ৰায় ডক্টৰ ঘৰটো প্ৰায় মানে কোৱাটো প্ৰায় ভাঙুকৈ অকমানহে বাচি আছে বা ৰখি আছে ডক্টৰ বাহিৰত ক'ত ৰখি আছে বাৰান্দাত ৰখি আছে কিন্তু বাকী মানে কোৱাটো প্ৰায় ভাঙি শেষ হৈ গ'ল বা ক্ৰেছ হৈ গ'ল দ্য ডক্টৰ এণ্ড দ্য মনি বাইদেউ হিভ এ চাই অফ গ্ৰেডলি মানে ডক্টৰ আৰু ডক্টৰজন ডক্টৰ কোন আছিলে হাতী বৰুৱা আৰু মনি বাইদেউ ডক্টৰ মানে হাতী বৰুৱাৰ মিছেছ গৰাকীৰ ৱাইফৰ নাম কি আছে মনি বাইদেউ হিভ এ চাই অফ গ্ৰেট ৰিলিফ মানে হিভ মানে মানে স্বস্তিৰ নিশা পেলাইছে মানে এটা কমচে কম এটা কিবা এটা সমাধানৰ আমাৰ ৰাস্তা হিচাপে একদম এটা স্বস্তিৰ নিষ্ঠা পেলাইছে সিহঁতক দেখি মেলিলোঁ খগেনহঁতক দেখি মেলি সিহঁতে আৰু এটা স্বস্তিৰ নিষ্ঠা পেলাইছে উশাহ লৈছে Step into the boat, Sir and Baidu. Khoghen stretched out his hand towards Baidu. The doctor was helped into the boat. Moni Baidu was greatly scared to step into the boat, rocking in the water. Somehow, she was also helped into the boat. Two of the doctor's men also got into the boat. He said, "Step into the boat, Sir and Baidu." He said, "Ahok nakhonle uthi ahok." Sir and Baidu nakhon kune kose Khogene kose. নাখনলে অতি হওক আৰু ষ্ট্ৰেচ আউট হিজ ৱাৰ্ডছ ডাব্লিউ কি কৈছে ষ্ট্ৰেচ আউট হিজ হেণ্ড মানে আৰু হাতখন আগবঢ়াইছে ষ্ট্ৰেচ মানে দীঘল মেলি দিয়া হাতখন আগবঢ়াইছে টুৱাৰ্ডছ দ্য বাইদেউৰ ফালে হাতখন মেলি কৈছে যে আহক নাখন উঠি আহক কৈছে দ্য ডক্টৰ ৱাজ হেল্প ইন দ্য বট ডক্টৰজন মানে উদ্ধাৰ কৰা হেল্প মানে সহায় কৰা বা উদ্ধাৰ কৰা বা সিহঁতক ৰক্ষা কৰা ক'ত কৰিলে নাওখনত মানে নাওখনত উঠালে আৰু নাওখন মানে উঠিলে ডক্টৰজন উঠি হ'লে মনি বাইদেউ ৱাজ গ্ৰেটলি স্কেয়াৰ্ড কিন্তু মনি বাইদেউ কি আছিলে গ্ৰেটলি বহুত বেছিকৈ স্কেয়াৰ্ড মানে কি ভয় খাই আছিলে টু ষ্টেপ ইন টু দ্য ব'ট ৰকিং ৱাটাৰ মানে কি হ'ল নাওখন যিহেতু পানীৰ ওপৰত উপঙি এনেকৈ ৰকিং মানে হিলি আছে সেইকাৰণে তাত উঠিবলৈ মনি বাইদেৱে খুব ভয় খাইছিলে somehow she was also helped in the কিন্তু কোনো প্ৰকাৰে বাইদেউকো নাওখনলৈ তুলি লোৱা হ'ল Two of the doctor's men also got into the আৰু দুজন ডক্টৰৰ লগত আৰু দুজন মানুহ আছিলে সিহঁতকো নাওখনলৈ উঠাই লোৱা হ'ল We have to go upstream for some time কি কৈছে Khoghen told the doctor We have to go upstream for some time কি কৈছে আমি অকমান সময় কাৰণে নাওৰ ওপৰতে এনেকৈ ভাঙি থাকিবলৈ ষ্ট্ৰীম মানে উপঙি থকা বা ভাঙি থকা এনেকৈ মানে প্ৰবাহ এনেকৈ সৰু ঠেক নলে গৈ থকা এইটোৱে বুজায় ষ্ট্ৰীম একচুৱেলি ষ্ট্ৰীম মানে জলপ্ৰপাত এটা পানীৰ ইয়াত বুজাইছে কি পানীৰ ওপৰতে আমি এনেকৈ আৰু অকণমান দেৰি থাকিব লাগিব যেনেকৈ মেনেজ কৰিব লাগিব চাম টাইম হ'লে কোনে খগেন told the ডক্টৰজনক কৈছে The boat was now quite heavy with 6 persons and the doctor's bag but it moved on steadily আৰু নাওখন এতিয়া প্ৰায় বহুত গধুৰ হৈ গ'ল মানে বহুত হেভি হৈ গ'ল গধুৰ হৈ গ'ল কাৰণ তাত কি হ'ল ডক্টৰ 6 persons আছিলে কোন আছিলে তেতিয়াহ'লে ডক্টৰ মনি বাইদেউ ডক্টৰৰ লগত আৰু দুজন আৰু এখন আছিলে খগেন আৰু ডম্বৰু সেই ছজনে লগ লৈ আৰু লগতে ডক্টৰ বেগখন গধুৰ হৈ থাকে কাৰণ ডক্টৰ বেগৰ সৈতে গাঁওখন প্ৰায় বহুত গধুৰ হৈ গ'ল বাট ইট মুভ অন ষ্টিডলি কিন্তু খুব ধীৰে স্থিৰে নাওখন আগবাঢ়িবলৈ ধৰিলে কিন্তু Are you still scared বাইদেউ ডম্বৰু asked the doctor's wife playfully Are you still scared বাইদেউ ডম্বৰু asked the doctor's wife playfully কৈছে বাইদেউ আপুনি এতিয়াও ভয় খাই আছে নেকি ডম্বৰুক সুধিছে ডম্বৰু আক্স ডক্টৰ মানে ডক্টৰৰ ঘৈণীয়েকক বা ৱাইফক কোনে প্লেফুলি সুধিছে মানে অলপ ধেমালিৰ সুৰত ডম্বৰুৱে সুধিছে সি স্মাইল তাই কোনে বাইদেউ হাঁহিছে নো নট হুৱেন ইউ টু আৰ এৰাউণ্ড সি ছেড নাই এতিয়া তোমালোকে দুজনে আমাৰ ওচৰত আছা নহয় এতিয়া আৰু ভয় লগা নাই কৈছে
The boat took a U-turn now. It began to move swiftly with the current. Khoghen and Domboru altered the course of the boat to negotiate a sharp fall, but the next moment a strong undercurrent almost pulled at the boat like a magnet. Caught up in a whirlpool, the boat capsized, throwing everyone on board into the floodwaters. কি কৈছে the boat took a turn আৰু নাও মানে যেতিয়ালৈকে সেইটো সকলোকে নাও ওপৰত উঠাই লোৱা হ'ল এতিয়া নাওখন ইউটাৰ্ণে প্ৰায় এনে ঘূৰি আগৰ অহা ঠাই ফালে ইউটাৰ্ণলৈ ঘূৰিলে আৰু It began to move swiftly with the current আৰু এইটো প্ৰায় swiftly মানে খুব সুন্দৰকৈ বা softly ধুনীয়াকৈ যেটো নদীৰ হুড আছে পানীৰ হুড আছে হুডত ধুনীয়াকৈ চলিবলৈ ধৰিলে Khoghen and Domboru altered the course the boat to negotiate sharp fall কিন্তু Khoghen আৰু Domboruৱে অল্টাৰ ইজনে সিজনে মানে নাওখন যেটো মানে নেগোচিয়েট মানে প্ৰায় মেনেজ কৰিলে আৰু সিহঁতে মানে পৰা ইফালে বহুত ভাৰী হৈ আছে গতিকে নাওখন বাগৰি পৰা বা ধলমপলম হোৱাৰ পৰা কোনো প্ৰকাৰে বচাই মেলি লৈ আহি আছে বাট দ্য নেক্সট মোমেন্ট কিন্তু পিছ মুহূৰ্ততে কি হ'ল মোমেন্ট কিন্তু পিছ মুহূৰ্ততে এ ষ্ট্ৰং আণ্ডাৰকাৰেণ্ট অলমোষ্ট পুল এট দ্য বোট লাগি মানে কিন্তু এ ষ্ট্ৰং খুব শক্তিশালী আণ্ডাৰকাৰেণ্ট মানে তোমাৰ পানীৰ ভিতৰতো মানে হুড হৈ ঘূৰণি খাই হুড থাকে নহয় সেইটোৱে সিহঁত অলমোষ্ট পুল ডাবল মানে নাওখনক প্ৰায় টানি ধৰিলে গৈছে লাইক এ মেগনেট মানে চম্বুকৰ যেটো পানীৰ তলত ওপৰৰ ফালে এটা ওপৰত থাকে কিন্তু পানীৰ তলত ঘূৰণি খাই এটা যেতিয়া পানীবোৰ বেছি হৈ থাকে ঘূৰি এটা মানে আণ্ডাৰকাৰেণ্ট থাকে তলত ফালে পানী নহয় ঠিক তেনেকৈ হে নাওখনকো মানে একদম চম্বুকৰ মেগনেট মানে কি চুম্বকৰে প্ৰায় টানি ধৰিলে গৈছে কথা ইনে হুইলপুল আৰু হেৰ কি হুইল মানে কি হুইলপুল মানে হয় তোমালোকৰ চাক ঘূৰণি আমি পানীৰ যেতিয়া নদীৰ বা কিনাৰত দেখিছানে পানী এনে ঘূৰি থাকে নহয় এটা জেগাত খুব জোৰছে ঘূৰি থাকে সেইবিলাকত মানে হেতে পানী নাও তললৈ টানিবলৈ বা হেনেকে চম্বুকত আকৰ্ষণ কৰে হুইলপুল মানে হ'ল চাক ঘূৰণি যেটো আমি অসমীয়াত কওঁ দা বোট কেপচাইজ নাওখনক ধৰি ধৰিলে থ্ৰো এভৰিৱান অন বৰ্ড into the flood waters আৰু সকলোকে কি কৰিলে পানীৰ যে ফ্লাডৰ পানী হয় তাত মানে নাওখন সাগৰণিকে বাগৰি পৰিলে আৰু সকলোকে পানীলৈ দলিয়া পঠিয়ালে বাট সকলোৱে পানীত পৰিলে Once again Khoghen was quick to respond in the semi darkness of the evening Khoghen spotted Moni Baido's head popping in and out of the water as she was carried along by the current An expert swimmer, Khoghen dashed towards her like an otter. He caught her by the arm and helped her to keep afloat until they reached a mound above the floodwater. The doctor was also rescued and carried to mound. Domboru and the two other men somehow managed to catch hold of the capsized boat that had almost been swept away. They also managed to bail out the water with the tubes tied on the boat কি কৈছে once again Khoghen was too quick respond আৰু এবাৰ পুনৰ মানে কি পুনৰ এবাৰ Khoghen কিন্তু হেবিলাক নাৰ্ভাছ হৈ যোৱা নাই মানে বিমি হোৱা নাই খুব সোনকালে মানে হেটো মেনেজ কৰিবলৈ হে মানুহবিলাক উদ্ধাৰ কৰিবলৈ খুব সোনকালে লাগি গল হি in the semi darkness of the evening প্ৰায় মানে এন্ধাৰ হৈছে সম্পূৰ্ণ পোহৰ নাই semi dark মানে আধা প্ৰায় আন্ধাৰ মানে আধা জোনাক আৰু আধা পোহৰ হেনেকুৱা সময়ত Khoghen নে স্পটেড মনি বাইদেউ সেট মানে মনি বাইদেউৰ মূৰটো দেখিলে আৰু দেখিবলৈ সক্ষম হ'ল পপিং ইন এণ্ড আউট অফ দ্য ৱাটাৰ কি কৈছে পপিং মানে কি হ'ল এনেকৈ ওপৰত পানীৰ ওপৰত এবাৰ ওলোৱা তলত সোমাই যেনেকৈ টুপুককে মানে কি কৈছে উঠানমা কৰি থকা দেখি পালে কাৰবাই মনি বাইদেউৰ হেডটো out of water as was carried along with the current আৰু কি কৈছে out and water as was carried মানে আৰু কাৰেন্ট যেনে নদীত মানে যেটো হুট হয় হুটত মানে ওপৰত উঠানমা কৰি থকা দেখা পালে an expert swimmer মানে Khoghen dashed towards her like an otter কি কৈছে an expert মানে Khoghen খুব ভাল মানে সাঁতুৰিবলৈ জানে এজন এক্সপাৰ্ট swimmer হিচাপে হি কি কৰিলে Khoghen dashed towards আৰু Khoghen প্ৰায় খুব স্পিডত মনি বাইদেউৰ ওচৰলৈ গ'ল আৰু তাক টুৱাৰ্ডছ দা উদ্ধাৰ কৰিলে আৰু লাইক এন অটাৰ মানে একচুৱেলি কি অটাৰ মানে উট মানে পানী উট শুনিছা তোমালোকে উট দেখিছা না উট মানে যেনেকৈ উটে
পানীত মাছ ধৰি টাপাককৈ ধৰিকে সেনেকৈ খগেনেও মানে মণিবাইদেউৰ মূৰটোত বা মণিবাইক ধৰি মেলি খুব সোনকালে মণিবাইদেউক ধৰি কেচ কৰিলে হি কট হাৰ বাই দ্য আৰ্ম হেল্প হাৰ টু কিপ এফ্লট আনটিল দে ৰিচ এ মাউণ্ট এবভ দ্য ক্লাউড কি কৈছে হি কট হাৰ খগেনে বাইদেউক তাই মানে কোন বাইদেউক খগেনে বাইদেউক ধৰিলে আৰু বাই দ্য আৰ্ম এখন হাতেৰে ধৰিলে আৰু হেল্প হাৰ টু এফ্লট আৰু তাইক উপঙি থকাত মানে পানী যিটো পানী গভীৰ হয় তাত এখন হাতে ধৰি মেলি উপঙি থকাত সহায় কৰিলে এণ্ড আনটিল দে ৰিচ এ মাউণ্ট এবভ দ্য ক্লাউড আৰু মাউণ্ট মানে ওখ ঠাই পানীৰ য'ত মানে তোমালোকৰ বানপানীৰ বহুত পানী বাঢ়িছে ওখ ঠাই পোৱালে বা ওখ ঠাই বুলি নহয় মাউণ্ট মানে একচুৱেলি ঢিপ আমি ঢিপ বুজাই একচুৱেলি ঢিপ এটা য'ত নেকি এটা ঢিপ পোৱালৈকে মানে খগেনে মণিবাইদেউ সহায় ধৰি মেলি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে দ্য ডক্টৰ ৱাজ অলছ' ৰেস্কিউড এণ্ড কেৰিড ইন টু দ্য মাউণ্ট আৰু ডক্টৰজনকো সেনেকৈ উদ্ধাৰ কৰা হ'ল আৰু তাকো সেই ঢিপটোলৈ লৈ অহা হ'ল পানীৰ মাজত এটা ঢিপ ওখ ঠাই পাইছে তালৈ লৈ আহিছে ডম্বৰু এণ্ড দ্য টু আদাৰ মেন somehow managed to catch hold the capsized boat and had almost been swept away কি কৈছে আৰু ডম্বৰু আৰু তাৰ আৰু দুজন ডক্টৰৰ লগত দুজন মানুহ আছিলে নহয় সেই দুজনে কিবা প্ৰকাৰে মানে somehow কিবা প্ৰকাৰে মানে সিহঁতে মেনেজ কৰিলে আৰু ধৰি ৰাখিবলৈ সক্ষম হ'ল কেটছ হ'ল দা কেপচাইজ বট যিখন নাও নেকি সেই চাকঘূৰিত ফচি গৈছিলে ধৰি ৰাখিছিলে সেইখন যেনে প্ৰকাৰে উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল আৰু বা উত্তৰি পৰা সক্ষম হ'ল দে অলছ' মেনেজ টু বেইল আউট দ্য ৱাটাৰ উইথ দ্য টিউবছ টাইড অন দ্য বোট আৰু সেইকাৰণে কি কৰিলে যে বেইল আউট মানে হ'ল তাৰ পৰা ওলাই অনা যে চাকঘূৰি আছে তাৰ পৰা ওলাই আনিবলৈ সক্ষম হ'ল সহায়ত টাইট দ্য বোট য'ত নেকি টিউব আছিলে নাওখন টিউব বন্ধা আছে টিউবটোৰ সহায়ত সিহঁতে নাওখন উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল কৈছে দ্য বয়জ picked up the doctor and his wife and flung them into the boat. The crisis was over. The boys আৰু ল'ৰাকেইটাই বয়জ মানে দুজন ল'ৰা দুজনে পিক আপ দ্য ডক্টৰজনক আৰু ডক্টৰৰ যিখন ঘৈণীয়েক হয় ৱাইফ হয় তাকো সিহঁতৰ কি বোলে ফ্লাং ইনটু দ্য ফ্লাং মানে প্ৰায় আজৰি উঠাই দিয়া বা টানি ঠেলি দিয়া বুজাইছে ফ্লাং মানে কিন্তু সিহঁতৰ টানি আনি নাৱত উঠাবলৈ সক্ষম হ'ল দ্য ক্ৰাইচিছ আৰু যিটো দুৰ্ঘটনা ক্ৰাইচিছ মানে যিটো দুৰ্ঘটনা হৈছিলে সেই ঘটনাটোৰ পৰা ৰক্ষা পাবলৈ সক্ষম হ'ল Khoghen, you have saved our life, given us a new life. We shall never be able to repay what you did today, exclaimed the doctor, patting Khoghen's back. Monibaidu touched his arm gently and said, Khoghen, thanks Khoghen, he said. Khoghen, kune kose? Doctor kose, Khoghen, you have saved our atumi amar জীৱন আজি ৰক্ষা কৰিলা given us a new life আজি আমাক এটা নতুন জীৱন দিলা we shall never be able to repay what you did today we shall never be মানে আমি কেতিয়াও তোমাক ৰিপে মানে পুনৰ দিব তাৰ প্ৰাপ্য বা পুনৰ তুমি আজি আমাক যি সহায় কৰিলা বা যি কৰিলা তাৰ আমি আৰু পুনৰ তোমাক হেনুৱাকে আমি কেতিয়াও এই মানে কিয় তোমাৰ উপকাৰ পাহৰিব নোৱাৰিম বা আমি কেতিয়াও ঘূৰাই দিব নোৱাৰিম সেইটো কথা কৈছে এক্সপ্লেইন ডক্টৰ মানে হেৰি কৰিছে খুব ভাবেৰে কৈছে এণ্ড পেটিং খগেনছ বেক পেটিং মানে একচুৱেলি থপিওৱা খগেনৰ পিঠিত এনেকৈ থপৰি মাৰি কৈছে যে কি তুমি আমাক আজি নতুন জীৱন দিলা যিটো জীৱনলৈকে তোমাক ধাৰ আমি কোনোদিনে পৰিশোধ কৰিব নোৱাৰিম মণিবাইদেউ টাচ হিজ আৰ্ম জেণ্টলি এণ্ড ছেড থেংকছ খগেন মণিবাইদেউ কি কৈছে মণিবাইদেউ মানে খগেনৰ হাতখনত এনেকৈ চুই মেলি বা টাচ চুই মেলি লাহেকৈ জেণ্টলি মানে খুব লাহেকৈ চুই মেলি কৈছে থেংকছ খগেন ধন্যবাদ খগেন বুলি কৈছে ছাৰ খগেন ছেড ইম'চনেলি ইউ ৰিমেম্বাৰ মাই মম এণ্ড আই হেড ভিজিটেড ইউ ইন হস্পিটেল 3 or 4 times when she had a serious ailment কি কৈছে ছাৰ ডক্টৰ কৈছে ছাৰ মানে ছজনে খুব আৱেগিক হৈ কৈছে যে আৱেগিক হৈ কৈছে ইউ ৰিমেম্বাৰ আপোনাৰ মনত আছেনে মাই মম এণ্ড আই মোৰ মা আৰু মই হেড ভিজিটেড ইউ হস্পিটেল 3 or 4 times মই আৰু মোৰ মায়ে আপোনাৰ হস্পিটেলত 3বাৰ নে 4বাৰ আপোনাৰ হস্পিটেলত গৈছিলোঁ যেতিয়া নেকি যেতিয়া চি হেড মোৰ যেতিয়া নেকি চিৰিয়াছ ইলমেণ্ট যেতিয়া খুব চিৰিয়াছ বেমাৰ এলমেণ্ট মানে একচুৱেলি ইলনেছ হয় বেমাৰ যেতিয়া মোৰ মাৰ খুব চিৰিয়াছ বেমাৰ হৈছে তেতিয়া মই আপোনাৰ হস্পিটেলত 3বাৰ নে 4বাৰ গৈছিলোঁ কৈছে অ' য়েছ আই ৰিমেম্বাৰ হাৰ হাউ ইজ চি নাও নিশ্চয়
মোৰ মনত আছে মই তাৰ মনত আছে তাই হাউ ইজ চিনা মানে এতিয়া তাই কেনেকুৱা ভালনে সেইটো সুধিছে she is fine by the grace of God and your help কি কৈছে হয় তাই এতিয়া ভাল আপোনাৰ সহায় আৰু ভগৱানৰ আশীৰ্বাদ গ্ৰেছ অফ গড ভগৱানৰ আশীৰ্বাদ আৰু আপোনাৰ সহায় আৰু ভগৱানৰ আশীৰ্বাদ তাই বৰ্তমান ভালে বা মোৰ মা বৰ্তমান ভালে সেইটো কৈছে দ্যাটছ ৱাণ্ডাৰফুল হোৱাট ডু দে কল ইউ সম প্ৰিন্স কি কৈছে বহুত ভাল কথা হোৱাট ডু দে কল ইউ তোমাক তেওঁলোকে মানে কি গাঁৱৰ মানুহবিলাকে বা তোমাক কি বুলি কয় সম প্ৰিন্স কোনোবা কি যুৱৰাজ নে কি বুলি কয় প্ৰিন্স নে ৰজা প্ৰিন্স বুলি কয় হৈছে মানে ডক্টৰে দ্য প্ৰিন্স অফ পানীদিহিং ৰিমাইণ্ডেড ডম্বৰু কৈ দিছে যে কি প্ৰিন্স অফ পানীদিহিং বুলি কয় কোনে কৈছে ডম্বৰুৱে মানে মনত পেলাই দিছে ইউ আৰ এ ৰিয়েল প্ৰিন্স দ্য ডক্টৰ পেটেড খগেনছ বেগ ওৱান্স এগেইন উইথ এ স্মাইল কি কৈছে তুমি সঁচাকৈ মানে প্ৰিন্স মানে ৰাজকুমাৰ ওলাইছে তুমি সঁচাকৈ তুমি এজন প্ৰিন্স হয় দ্য ডক্টৰ পেটেড খগেনছ বেগ মানে খগেনৰ পিছফালে পিঠি ৰাখোঁ এনেকৈ যেতিয়া আমি কাৰোবাক চাবাচি দিওঁ বা ভাল পাওঁ বা কিবা এটা ধন্যবাদ চাওঁ কিবা সেই কৰোঁ সৰু ল'ৰাক জেনেৰেলি পিঠিত এনেকৈ থপিয়াই কৰে ঠিক তেনেকৈ ডক্টৰজনেও খগেনৰ পিঠিত থপিয়াই কৈছে তুমি সঁচাকৈ এজন সঁচা প্ৰিন্স হয় আৰু এগেইন আৰু পুনৰবাৰ কৈছে আৰু এটা হাঁহি মাৰিছে দ্য ব্ৰাইট মুন লিট আপ দ্য মাডি ফ্লাড ৱাটাৰ লাইক গ্লিমিং চিলভাৰ ভালকৈ মই বুজি পোৱা নাই দ্য ব্ৰাইট মুন লিট আপ দ্য মাডি ফ্লাড আফটাৰ লাইক গ্লিমিং চিলভাৰ দ্য boat bent its way towards the school building gracefully the doctor knew that he would be the only doctor in the newly set up relief camp but with Khogen and the others around there would not be many problems thought the doctor কি কৈছে দ্য ব্ৰাইট মুন লিট আপ মানে সেই আকাশত এতিয়া মানে সিমান সময়লৈ কি হৈছে আন্ধাৰ হৈ গৈছে আকাশত মানে জোনাককৈ জ্বলি আছে মানে জোনৰ পোহৰ আছে দ্য মাডি ফ্লাড ৱাটাৰ গ্লিমিং চিলভাৰ মানে যিবিলাক মাডি ফ্লাড ৱাটাৰ বানপানীৰ যিবিলাক ধূলি মানে বোকা মানে ঘোলা আমি ঘোলা পানী বুলি কওঁ ঠিক তেনেকৈ সেই ধূলিময় বা বোকা মাটি লগা বানপানী যে পানীবিলাক সেইবিলাক মানে চিলভাৰ এখন ৰূপৰ নিচিনা মানে চিকমিকনি জোনৰ পোহৰ চিকমিকনি হয় নাই তেনেকৈ জিলিকি উঠিছে দ্য boat bent its way toward the school buildings gracefully আৰু নাওখনে স্কুল বিল্ডিঙৰ ফালে খুব গহীনভাৱে গৈ আছে দ্য ডক্টৰ নিউ ডেট হি উড বি দ্য অনলি ডক্টৰ ইন দ্য নিউলি ছেট আপ ৰিলিফ কেম্প কি কৈছে ডক্টৰজনে ভাবিছে জানিছে যে হি উড তেওঁ অকলে একমাত্ৰ ডক্টৰ হ'ব যিনি নিউলি ছেট আপ ৰিলিফ যিহেতুকে বানপানীৰ সময়ত কি হয় তোমালোকৰ বানপানী হোৱাৰ পিছত বহুতো মানে বেমাৰ আজাৰৰ পৰা আৰম্ভ কৰি বহুতে মানে সেই ইমাৰ্জেঞ্চি কিবা অসুবিধা হয় সেই সময়ত ডক্টৰ ৰিলিফ কেম্প পাতে ডক্টৰ চোৱা কৰিব বেমাৰ আজাৰৰ পৰা এক্সিডেণ্ট হ'ব পাৰে কোনো পানীয়ে বুৰিব পাৰে তেনেকুৱা ধৰণৰ বিভিন্ন অসুবিধাৰ পৰা যিহেতু হেৰি কৰিব কাৰণে ডক্টৰৰ প্ৰয়োজন হয় আৰু ডক্টৰে ভাবিছে যে মই সেই ৰিলিফ কেম্প যিটো হ'ব বানপানী মানুহবিলাক উদ্ধাৰ কৰিবৰ কাৰণে সেই ৰিলিফত মই অকলে একমাত্ৰ ডক্টৰ হ'ম চাগে বুলি ভাবিছে আৰু বাট উইথ খগেনছ এণ্ড দ্য আদাৰ্ছ এৰাউণ্ড কিন্তু খগেন বা তাৰ বন্ধু খগেনৰ দৰে আৰু যদি মানুহ থাকে দেয়াৰ উড নট বি মেনি প্ৰব্লেমছ থট দ্য ডক্টৰ তেওঁত আৰু বিশেষ একো অসুবিধা নহ'ব বুলি ডক্টৰজনে ভাবিছে চ' এইটোৱে হৈছে প্ৰিন্স অফ পানীদিহিঙৰ যিটো ষ্টৰি হয় মই যিমান পাৰোঁ চেষ্টা কৰিলোঁ তোমালোকে বুজাবলৈ তোমালোকে ইয়াত পিছতো যদি তোমালোকৰ কিবা ডাউট থাকি গৈছে বা মই বুজাত যদি তোমালোকে ক'ৰবাত অসুবিধা পাইছা তেনেহ'লে তোমালোকে মোক কমেণ্ট ছেকশ্যন কমেণ্ট কৰিবা য'ত মোৰ যদি আৰু কিবা থাকি বুজাত অকণ খেলি মেলি হৈছে কেতিয়াবা হ'ব পাৰে কাৰণ মই নিজে এতিয়া ভিডিঅ' বনাই গ'লে এতিয়া বহুত সোনকালে কথাবিলাক ক'বলগীয়া হয় কাৰণ নহ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায় দীঘলীয়া ভিডিঅ' চাবলৈও আমনি লগা হয়গৈ সেইকাৰণে কথাবিলাক অলপ খৰকৈ ক'ব লগা হয় তাত বহুত থাকি যাব পাৰে গতিকে তোমালোকে যদি মোৰ ভিডিঅ'ত কিবা প্ৰব্লেম পাইছা বুজি পোৱা তেতিয়াহ'লে মোক ফিডবেক দিবা যদি তোমালোকে কিবা ভালকৈ মোক কোৱা তেতিয়াহ'লে মই নেক্সট টাইম সেইবিলাক মানে যিবিলাক ভুল হৈছে বা থাকি গৈছে সেইবিলাক নেক্সট টাইম ভিডিঅ'ত মই ইম্প্ৰুভ কৰিবলৈ বা ভাল কৰিবলৈ চেষ্টা কৰিম আৰু তোমালোকে যদি কোনোবা মোক অনলাইন ক্লাছো কৰিব বিচাৰে তেতিয়াহ'লে মানে অনলাইন ক্লাছৰ বাবেও মই কিন্তু পেইড ক্লাছ হয় একচুৱেলি কাৰণ মই টাইমিং দিবলৈ বহুত কথা আহে সেইকাৰণে মই পেইড ক্লাছ কৰোঁ
আৰু তোমালোকে ইণ্টাৰেষ্টেড তাৰ কণ্টেক্ট লিষ্ট মানে হোৱাটছআপ নাম্বাৰ মই ইয়াত দি দিম, তোমালোকে এটা কণ্টেক্ট কৰিব পাৰিবা। আৰু ইয়াৰ নেক্সট ভিডিঅ'ত মই তোমালোকক কুৱেশ্যন এনচাৰবিলাক দিম বা লগতে আৰু ইয়াৰ এটা শ্বৰ্ট চামাৰী, যে লেচনটো এটা শ্বৰ্ট অসমীয়া চামাৰী মই দিবলৈ চেষ্টা কৰিম। বাৰু তোমালোকে এতিয়া এনেকুৱা ধৰণৰ ভিডিঅ' তোমালোক উপকাৰী হৈছে ভাল বুলি হয়, তেনেহ'লে যদি ভিডিঅ'টো ভাল পাইছা একচুৱেলি তেনেহ'লে তোমালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা, যেনেকৈ শ্বেয়াৰ কৰা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, লাইক এটা কৰিবা। আৰু নেক্সট ভিডিঅ'লৈকে থেংক ইউ ফৰ ৱাচিং।